Welcome to Protection Aspirant ADRE 24/7 Northeast official YouTube platform with me Shubham Sir, your English faculty here on this platform. Let us get started with today's class. আজি আমি চাবলৈ গৈ আছো ADRE পৰীক্ষাৰ বাবে grade 3 ফোকাস ৰাখি পেলাই আমাৰ এই দৈনিক যি প্ৰস্তুতি ADRE পৰীক্ষাৰ বাবে grade 3 grade 4 দুয়োটা বৰ্গৰ পৰীক্ষাৰ বাবে তাৰে ফাইনেল ৰিভিজন পেপাৰ নম্বৰ 7 আজি 7 নম্বৰখন পেপাৰ আমি ইমান দিনে যি প্ৰিপাৰেচন কৰি আছো ইয়াৰ আগতো আমি practice কৰি আহি আছিলো তাৰ পিছত মই একেদিন ৰিসেন্টলি আপোনালোকৰ লগত ডেইলি প্ৰেক্টিস সেশনস কন্ডাক্ট কৰিছিলো আৰু এতিয়া বৰ্তমান আমি আছো আমাৰ ফাইনেল ৰিভিজন ফেজ অফ দা প্ৰিপাৰেচন জাৰ্নি আৰু ইয়াতে আমি আজি আহি পাইছো আমাৰ 7 নম্বৰখন পেপাৰ লৈকে let us get started with day 7 of our final revision target to হৈছে আমাৰ full marks ADRE grade 3 পৰীক্ষাত এয়া আমাৰ ADRE প্ৰিপাৰেচনৰ আজি day 7 of the final revision আৰু ক্লাস টু স্টার্ট কৰাৰ আগতে সকলোকে কৈ লৈছো আসাম মহাপেকটো আপোনালোকৰ বাবে এভেইলেবল আছে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ বাবে যোনে ADRE পৰীক্ষাৰ উপৰিও অন্য পৰীক্ষাৰ বাবেও আপোনালোকে প্ৰিপেয়াৰ কৰি আছে যদি এই কোৰ্সটোত জয়েন কৰিব পাৰে আপোনালোকে বিভিন্ন পৰীক্ষাৰ কাৰণে বিভিন্ন কোৰ্সত আপোনালোকে মাল্টিপল এক্সপেন্সেস ব্যয় কৰি থকাতকৈ বেছিকৈ আপুনি খৰচ কৰাতকৈ বিভিন্ন কোৰ্স কিনি পেলাই তাতকৈ আপুনি আসাম মহাপেকটো জয়েন কৰিলে গোটেইখিনি এক্সামছৰ কোৰ্সেস ইয়াতে উপলব্ধ পাই যাব আৰু ইয়েস আমাৰ মহাপেকটোৰ উপৰি আপোনালোকে আমাৰ হাল্লা বল এই যোনটো মাত্ৰ 29 টকাত যোনটো এটা আপোনালোকক এটা সুবিধা দিয়া হৈছে এই গ্ৰেড 3 পৰীক্ষাৰ ঠিক আগে আগে আপোনালোকে 9 সেপ্টেম্বৰৰ পৰা আমাৰ লগত জড়িত হৈ পেলাই আপোনালোকে ফাইনেল দিন কেটাত এক্সামৰ ঠিক আগতে এক্সামত কেনেকৈ এটা প্ৰপাৰ এপ্ৰোচ লৈ পেলাই বহিব পাৰে হেতুৰ বিষয় বুজোৱা হ'ব তাতে আপোনালোকক পঢ়ুৱা নহয় তাতে আপোনালোকক কিন্তু বহুতখিনি স্ট্ৰেটেজিজ আৰু গাইডেন্স টিপস কিছুমান দিয়া হ'ব যোনটো আপোনাক এটা এডভান্টেজ দিয়াত সহায় কৰিব এক্সামৰ দিনটোত আৰু হেতু মাত্ৰ আপোনাক 29 টকাত প্ৰভাইড কৰা হৈছে এই হাল্লা বল বুলি আমাৰ যোনটো লাষ্ট এটা ষ্টুডেন্টক সহায় কৰা এটা এই সুযোগ আমি এটা লৈছো আৰু ইয়েস গ্ৰেড 3 এমটিবি মক টেষ্ট বুকলেট এইটো আপোনালোকৰ বাবে এভেইলেবল আছে ইয়াতে আপোনালোকে কমপ্লিট OMR শীট সহ আমাৰ মক টেষ্ট বুকলেটটো পাই যাব এইটো ষ্টুডেন্টছে বৰ্তমান পাইছে আৰু তেওঁলোকে সলভ কৰি আছে মই গ্ৰুপছ বিলাকত দেখিছো তেওঁলোকে এয়া সলভ কৰাটো ষ্টাৰ্ট কৰিছে আপোনালোকে লব পাৰে আপোনালোকে প্ৰেক্টিস কৰিব পাৰে এই এক্সামৰ দিনকেইটাৰ আগে আগে আৰু মক টেষ্ট সিৰিজ আৰু আমাৰ কমপ্লিট 6 মান্থছৰ কাৰেন্ট এফেয়াৰ্স গোটেইখিনি আপোনালোকে অনলাইন মক টেষ্ট সিৰিজটো পাই যাব আৰু যদি আপোনালোকে গ্ৰেড 4 ৰ ষ্টুডেন্ট হয় আপোনালোকে ফাইনেল পাঞ্চ বেচটো জয়েন কৰক 6 সেপ্টেম্বৰৰ পৰা গ্ৰেড 4 ৰ কাৰণে আমি ফুল প্ৰিপাৰেচন এই বেচটো কৰোৱাই আছো সবকে ক্লাস টু স্টার্ট কৰিছো আমাৰ প্ৰথমটো কোৱেশ্চন লকে আমি আহু ব্লক আৰু ADRE 24/7 ৰ এপতে গুটেখিনি এভেইলেবল আছে আপোনালোকে এপ লিংকটো পাই যাব এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত let us get started with the first question of today's class please dash to let the children pass এইটো হৈছে আমাৰ প্ৰথমটো প্ৰশ্ন fill in the blanks এটা প্ৰশ্ন দিয়া হৈছে আমাক fill in the blanks হিচাপে Options দিয়া হৈছে stand aside, stand to the side, stand in the side, stand on the side. These are revision questions students. আপোনালোকে এনেকুৱা প্ৰশ্ন বৰ্তা মানে মোৰ লগত আগতেও কোনোবাটো সময়ত আপোনালোকে সলভ কৰিছে, প্ৰেক্টিস কৰিছে আৰু কনসেপ্টছবোৰ বুজি থৈছে। যদি পাহৰি যোৱা যেন পাইছে আপোনালোকৰ কাৰণে এইটো এটা অন্তিম সুযোগ যদি আপোনালোকে এই গোটেইখিনি ৰিভাইজ কৰিব পাৰে। So please dash to let the children pass. কোনটো শব্দ ইয়াতে বা কোনটো বাক্যাংশ ইয়াতে আমি ব্যৱহাৰ কৰিলে সঠিক হ'ব? Yes, stand to the side, stand in the side এই সব ক'ব প্ৰয়োজন নাই। In, on এইবোৰ লিখিবলৈ ইয়াতে কোনো প্ৰয়োজন নাই। আমি সিধা কম stand aside। তাৰ মানে আমি অলপমান স্পেচ দিবলৈ যেনেকৈ মানুহক excuse me বুলি, right? Excuse me তাৰ মানে অকনমান আঁতৰি দিয়ক। ইয়াতে তেনেকৈ ক'ব পাৰো stand aside, please stand aside আঁতৰি দিয়ক অলপমান। Space diok, right? So A would be the correct answer. Yate ami stand in, stand on, stand to kobo proyojon nai. Number 2, dash imaginary stories about the origin of the game of chess. Ami regular final revision practice sessions yate conduct kori asu. Apunaloke etialoke jodi channel to subscribe kora nai, ADRE 24/7 Northeast or A platform to apnaloke subscribe kori thoi diok apunalokor YouTube subscriptions or mazot. Junbur channel apunaloke sage ketiaba subscribe korise but sayo ba nasayo tenekor mazot apunaloke eta education channel eta subscribe kori thoi আৰু যোনটো এনেকুৱা এটা এডুকেশনাল প্ল্যাটফৰ্ম যোনটো অ্যাক্টিভলি ডেইলি বেসিছত ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আমাৰ ক্লাছ চলি থাকে তাতে আপোনালোকে সাবস্ক্ৰাইব কৰি থলে আপোনালোকে আপোনালোকৰ ফিডত যোনকেইটা ক্লাছেছ আপোনালোকে ভাল পায় যোনকেইটা ক্লাছেছ আপোনালোকৰ কাৰণে দৰকাৰী হেকিটা আপোনালোকে ফিডত পাই যাব আপোনালোকে তেতিয়া মিছ নকৰে কোনোটো ক্লাছ সো আপোনালোকে সাবস্ক্ৰাইব বাটনটো হিট কৰি থব এণ্ড ইয়েস এই ভিডিওটো আপোনালোকে যে চাই আছে এনেকৈ যেতিয়া ভিডিওটা আপোনালোকে ক্লাছৰ চাই যোনটো ভিডিও আপোনাৰ কাৰণে দৰকাৰী হয় কোৱেশ্চনছবোৰ দৰকাৰী হয় মেক শিওৰ আপুনি হেতু সেভ কৰি নিজৰ কাৰণে এটা প্লেলিষ্ট যাতে বনাই থয় নিজৰ কাৰণে
আৰু এই ভিডিওটো আমাৰ চেনেলত এটা কমপ্লিট প্লেলিষ্টত আপুনি এভেইলেবল পাই যাব ফাইনেল ৰিভিজন ADRE 2.0 ফাইনেল ৰিভিজন বুলি এটা প্লেলিষ্টে আছে dash imaginative stories about the origin of the game of chess directly many বুলি কম right নে কি directly many বুলি কম নে yes b কৈছে কোনোবাই directly many বুলি কলে ভুল হ'ব we have to say there are many right so ইয়াতে আমি ক'ব লাগিব যে there are many এনেকে directly many of the imaginative stories বুলি কৈ যদি start দিও ইয়াতে লাষ্ট গৈ আধৰুৱা হৈ যাব sentence to many imaginative stories আধৰুৱা হৈ থাকিব sentence to of the many এনেকে start নকৰো correct answer will be there are many তেতিয়া এটা statement বনিব statement আকাৰে ক'বলৈ হলে there are many stories or there are many imaginative stories about the origin of the game of chess তেতিয়া হেতু এটা সম্পূৰ্ণ বাক্য হৈ যায় full stop দি লিখিব পাৰি right question number 3 I really have to go now I have dash the doctor I really have to go now full stop I have dash the doctor appointment or kotha koise I have an appointment to I have an appointment with I have appointment with sida sidi or I have an appointment from kuntu ব্যবহাৰ কৰাটো ইয়াতে শুদ্ধ হ'ব kuntu লিখাটো ইয়াতে শুদ্ধ হ'ব which one would be the right phrase to use here batao B is the right one. Yes, appointment কারবার লগত থাকে so appointment with বুলি কম লগত বুলি যেটা কৈছে ডক্টৰ তাত এটা appointment আছে বা ডক্টৰৰ লগত এটা appointment আছে তেতিয়া মই with লিখিম appointment with you always have an appointment with someone appointment আপুনি কৈ পেলাই বেলেগ preposition শব্দ লিখি দিলে তাতে ভুল হ'ব this is a case of appropriate prepositions সেইকাৰণে কোনটো শব্দৰ লগত কোনটো preposition লিখা হয় হেতু জনাটো খুব দৰকাৰী এই বেসিছত আপোনাক questions খুব হগনাই এই এনেকুৱা examot hudhe aru etu eibaru ahibo eneko dhoroner questions appropriate preposition so আপোনালোকে কোনটো preposition শব্দ কেতিয়া ব্যৱহাৰ কৰিব লাগে বা না লাগে এটো জনাটো দৰকাৰী preposition concepts বোৰ হেকাৰে clear ৰাখাটো দৰকাৰী question number 4 a person who walks in his sleep is known as coming to vocabulary questions now let's take a look at a few vocabulary questions a person who walks in his sleep is known as টোপনি যদি খুজ কৰে মানুহ এজনে তে কি বুলি ক'ব পাৰি এটা শব্দত কি বুলি ক'ব পাৰি misanthropist somniloquist somnambulist ne ventriloquist kuntu শুদ্ধ হ'ব what would be the right answer here option C বহুতে কৈ আছে and yes the correct answer here is C बोल सकते हैं पक्का somnambulist yes that is the correct answer আৰু লগতে এটো জানি থক আগতে পঢ়াইছো যদি কোনবা পাহৰিছে আৰু যদি কোনবা নতুন ষ্টুডেন্ট আছে somnambulist somna এই wordটো যে S O M N এটো কৰ পৰা আহিছে এটো আহিছে from the word sleep so it is related to sleep somnambulist someone who walks in his sleep somnambuloquist one who talks in his sleep টোপনি যদি কোনবাই কথা পাতে বৰবৰাই থাকে ন কিছু মানুহ টোপনিত এটোক আমি somnambuloquist বুলি কও ঠিক আছে আৰু যদি one who walks in his sleep বুলি কয় জনে খুজ কাৰে টোপনিত somnambulist হ'ব clear number 5 the place where airplanes are housed is called the place where airplanes are housed is called what বিমান ৰখা ঠাইখনক কি বুলি কোৱা হয় garage warehouse hangar নে hangar লাষ্টৰ দুটা চাব homonyms জাতীয় শব্দ হয় কিন্তু দুটা সম্পূৰ্ণ বেলেগ অৰ্থ আছে শব্দকেইটাৰ बताओ क्या होगा सही आंसर यहां पे C
HANGER কোনে কৈ আছে দীপক C এনিপ্ৰিয়া C কেনে কৈ অনামিকা C কৰ পৰা দেখো মৰাত্মক ভুলবোৰ কিয় আৰু তেওঁলোকক চাই পেলাই আৰু বেলেগেও আনসাৰ দি আছে C বুলি এয়াৰপ্লেন ষ্ট'ৰ কৰা জেগাটো a garage for airplanes basically গাড়ী থয় গেৰেজত এয়াৰপ্লেন ক'ত থব গাড়ী থয় গেৰেজত ৰাইট জাহাজ ক'ত থব পাৰে সৰু সুৰা জাহাজ হলে ফেৰিজ পাতি হলে ফেৰিবোৰ ক'ত থব পাৰি ডকয়াৰ্ড বুলি কয় ডক কৰে ইহঁতক পোৰ্টত ৰাইট ডকয়াৰ্ডত থব পাৰি পোৰ্টত আনি থব পাৰি প্লেন বিলাকক ক'ত থব প্লেনত খুমাই দিবলৈ যোনটো এটা মস্ত ডাঙৰ গেৰেজ বনোৱা হয় হেতু কোৱা হয় প্লেনবোৰ পাৰ্ক কৰিবলৈ বনোৱা জায়গাটো কোৱা হয় হ্যাঙ্গাৰ HANGER বুলি যদি কৈ দিয়ে HANGER টো কোনটো হয় এটো হয় আমাৰ এই যে কাপোৰ উলমাবলৈ আমি ইউজ কৰো राइट कपड़ा टांगने के लिए यूज करते हैं ना इसको बोलते हैं हैंगर ठीक है इसका काम ही है कपड़े हैंग करना यहां से आप अपने शर्ट्स वगैरह ऐसे हैंग कर सकते हो राइट यहाँ पे इसको ऐसे मरोड़ के इसको ऐसे फोल्ड करके रख सकते हो ये हो जाएगा हैंगर ठीक है बुझी पाइছে सो এটুক হ্যাঙ্গার বুলি কয় ইয়াৰ কামে হৈছে কাপোৰ হ্যাং কৰা হ্যাঙ্গার কিন্তু বিমান ৰখা জায়গাটোক আমি হ্যাঙ্গার HANGAR বুলি কম মনত ৰাখিব ঠিক আছে ওয়্যাৰহাউস নকয় ওয়্যাৰহাউসত বস্তু ষ্ট'ৰ কৰে ওয়্যাৰহাউসত প্লেন এখন পাৰ্ক নকৰে ওয়্যাৰহাউসৰ কাম পাৰ্কিং নহয় ওয়্যাৰহাউসৰ কাম বস্তু জমা কৰা হয় ষ্ট'ৰ কৰা হয় ঠিক আছে আৰু গ্যাৰেজটো ৰেগুলাৰ গাড়ী মটৰৰ ক্ষেত্ৰত গ্যাৰেজ বুলি কয় প্লেনৰ ক্ষেত্ৰত গ্যাৰেজ বুলি নকয় হ্যাঙ্গাৰ বুলি কয় A number of people listening to a concert or lecture is called কোনবাই ভাষণ দি আছে লেকচাৰ দি আছে বা কোনবাই কিবা বজাই আছে বা কিবা পাৰফৰ্ম কৰি আছে প্ৰদৰ্শন কৰি আছে গান গাই আছে ঠিক আছে কিবা সংগীত অনুষ্ঠান ৰাইট বা কিবা বক্তৃতা হৈ আছে তাতে যোনে শুনি থাকে লিসেনাৰ্স কেজন মানে যোনে শুনে সেই কেজন লোকক আমি গুড আকাৰে কি শব্দ হিচাপে প্ৰকাশ কৰিব পাৰো এটা গুড হিচাপে যদি ক কি বুলি ক'ব পৰা যায় অডিয়েন্স স্পেক্টেটৰ্স ক্ৰাউড নে ৰেবেল কোনটো ওয়াৰ্ড কাৰেক্ট হ'ব রাইট সংগীতানুষ্ঠান বা বক্তৃতা দিয়া এটা জায়গাত যদি মানুহ এজনে থিয় দি পেলাই শুনি আছে বস্তুখিনি তেখেতক কি বুলি কোৱা হ'ব গোটেই দলটোক কি বুলি কোৱা হ'ব সবে থিয় দি শুনি আছে বোলে শিলঙত ব্ৰায়ান এডামছ আহি আছে সামাৰ 69 গাইছিলে যে আপোনালোক সকলোৱে মিলি মোৰ লগত যদি যায় টিকেটটো মোৰ আপোনালোকে কাটি দিব ঠিক আছে যদি আমি যাও আৰু তাতে গৈ পেলাই আমি একেলগে গৈ পেলাই কনসাৰ্টটো শুনো ইফ ইউ আৰ লিসনিং টু দ্য মিউজিক ৰাইট আমাক কি বুলি কোৱা হ'ব will be called the audience right spectators বুলি নকয় তেতিয়া audience বুলি কয় ঠিক আছে ডিফাৰেন্স টু কি spectators come from the word spectacle আৰু spectacle বুলি কোৱা হয় যেতিয়া চকুৰে দেখিব পৰা বস্তু এটা হয় তেতিয়া spectacle শব্দটো আহে যোনটো বস্তু চকুৰে দেখিব পৰা যায় যোনটো বস্তু আশ্চৰ্যজনক আপুনি যদি সেই দৃশ্যটো যদি দেখা পায় সেই দৃশ্যটোক আমি spectacle বুলি কওঁ আৰু ঠিক তেনেকৈ spectators যোনে spectate কৰিবলৈ যায় যোনে চাবলৈ যায় খেল এখন ক্ৰিকেট ম্যাচ এখন আপুনি শুনিবলৈ না যায় আপুনি চাবলৈ যায় ঠিক আছে কিন্তু মিউজিক কনসাৰ্ট এখন বা লেকচাৰ এটা আপুনি শুনিবলৈ যায় আপুনি চাবলৈ যোৱাতকৈ বেছি শুনিবলৈ যায় মিউজিক কনসাৰ্ট এটাত গৈছে বোলে আপুনি বোলে একো বাদ্যযন্ত্ৰ একো শুনা পোৱা নাই দেখাহে পাইছে মানুহ এটা খং উঠিব ন সো দিস ইজ ৰিলেটেড টু অডিটৰী সেন্সেস দিস ইজ ৰিলেটেড টু spectate or visual right spectate শব্দটোৰ পৰা আহে এটো বা ভিজুৱেল বুলি আপুনি মনত ৰাখিব পাৰে যে এটো দৃশ্যৰ লগত আৰু এটো শব্দৰ লগত ধ্বনিৰ লগত অডিয়েন্স অডিটৰী অডিটোৰিয়াম all of these words audio right comes from the word sound so you have to audience এ কম so crowd এ হয় ঠিক আছে ভিৰ বুলি যে কওঁ আমি crowdৰে কিন্তু উদ্দেশ্যটো কি হেতুৰ হিচাপত আমি বিভিন্ন শব্দ পাও ক্ৰাউডকে আমি মব ক'ব পাৰো যদি উগ্ৰ হৈ পেলাই আহে মাৰপিট কৰিবলৈ আছে মব বুলি কম ক্ৰাউডকে আমি থ্ৰং বুলিও ক'ব পাৰো ক্ৰাউডৰে অন্যটা শব্দ থ্ৰং হয় ক্ৰাউডকে আমি যদি দৰ্শক হিচাপে গৈছে স্পেক্টেটৰ্স কম ক্ৰাউডকে যদি তেওঁলোকে কিবা এটা সংগীতানুষ্ঠান শুনিব গৈছে অডিয়েন্স বুলি কম সিনেমা চাব গৈছে অডিয়েন্স বুলি কম ক্লিয়াৰ ঠিক আছে জুডিশিয়াস এই শব্দটোৰ সমাৰ্থক শব্দ কি হ'ব ধাৰ্মিক কিবা এটা যদি উদ্দেশ্য লৈ পেলাই মানুহ জমা হৈছে কংগ্ৰিগেশ্যন বুলি কম ক্ৰাউডৰে বিভিন্ন তাৰ মানে স্পেসিফিক সিচুৱেচন লৈ স্পেসিফিক বেলেগ ওয়াৰ্ডস হ'ব পাৰে ঠিক
Judicious synonym কি হ'ব সমাৰ্থক শব্দ judicious মানে কি কোনটো শব্দৰ পৰা আহিছে to be able to judge right সিদ্ধান্ত ল'ব পৰা judge কৰিব পৰা বস্তুৰ মাজত পাৰ্থক্য বুজি এটা সিদ্ধান্ত ল'ব পৰা সেই জাজমেন্ট কৰিব পৰা জাজমেন্ট যোনটো আমাৰ মানুহৰ কেপাসিটি আছে যে এইটো ভাল এইটো বেয়া এইটো লাভ আছে এইটো লোকসান আছে হেতুকে কোৱা হয় জাজমেন্ট কৰিব পৰা কেপাসিটি মানুহৰ ৰেশনাল মাইন্ডটো নাও দ্যাট জাজমেন্ট সেই শব্দটোৰ পৰা আপুনি যদি জুডিশিয়াছ ৱৰ্ড লৈকে যায় ৰাইট যেনেকৈ আমি এক্সিকিউটিভ লেজিসলেটিভ এক্সিকিউটিভ জুডিশিয়াল বুলি কওঁ ন আমি যেটা পলিটি পঢ়ো ৰাইট নাও জুডিশিয়াছ বুলি যেটা কৈছো জুডিশিয়াছ মানে কি যোনে ভাল জাজমেন্ট লৈ কাম কৰে তাৰ মানে যোনে ভালকৈ ভাবি চিন্তি কাম কৰে তাৰ মানে প্ৰুডেন্ট বুলি যদি কওঁ that would be a synonym prudent কাৰণ ভাবি চিন্তি কাম কৰিলে মানুহে সদায় বিপদ অহাৰ আগতেই সাৱধান হ'ব prudent হ'ব careful হ'ব so a পাক্কা right a is the answer বাকি এইগিটা চাওক এইগিটা গুটেগিটা অপশনস আপোনাৰ উলুটাটো নহল জানো irrational foolish impatient ইয়াৰ ধৈৰ্য্য নাই ইয়াৰ ই মুখ্য foolish irrational ই যুক্তি অযুক্তিকৰ কাম কৰে অযুক্তিকৰ কথা কয় irrational ইয়াৰ সিদ্ধান্তবোৰ অযুক্তিকৰ যুক্তি সম্পন্ন নহয় তেনেহলে এইগিটা গুটেগিটা antonyms নহল জানো these are all antonyms এই গুটেগিটাক আপুনি জুডিশিয়াছৰ antonyms বুলি মনত ৰাখিব পাৰে লিখি থব পাৰে ঠিক নম্বৰ 8 monotonous monotonous বুলি ক'লে কি বুজো what is monotonous ইয়াতে mono wordটো হুমাই আছে ঠিক আছে so this relates to one right monotonous বুলি যেটা কৈছো mono relates to one singular যেনে আমি monochrome বুলি যদি কওঁ monochrome right monochromatic বুলি যদি কৈছো বা monochrome বুলি যদি কওঁ তেতিয়া কি বুজো mono relates to one ঠিক আছে mono শব্দটোৱে বুজায় one ঠিক chroma chroma to কি word পৰা আহিছে chroma বুলি যেটা কৈছো it relates to color right monochrome one color হেনেকে বুজোৱা হয় সো তাৰ মানে তাতে বেলেগ কালাৰ নাই আৰু সো জেনাৰেলি আমি ব্ল্যাক এন্ড হোৱাইট ক কাৰণে monochromatic বুলি কয় বাকিখিনি সব ব্ল্যাক আৰু যত ৰং আছে তাতে হোৱাইট সো monochrome এন্ধাৰ বস্তুখিনি এনেও শ্যাডোজ খিনি ব্ল্যাক হৈ আছে আৰু বাকি জায়গাখিনি হোৱাইট হৈ আছে monochromatic right now monotonous mono means one তাৰ মানে একে বিধতেই যদি এটা বস্তু এটা খুৰতেই গৈ আছে তেতিয়া কি হ'ব এফেক্টটো কি হ'ব এটা খুৰতেই যদি গৈ থাকে এটা বস্তু তেনেহলে আপুনি শুনি শুনি হেতু বস্তু বোৰ হৈ যাব you will be bored you will get tired of it your ears will fatigue out of the monotony ঠিক আছে আৰু ঠিক তেনেকৈ আপুনি যদি এটা যিকোনো এটা ক্ৰিয়া এটা কৰে যে এটা monotonous কাম এটা তাৰ মানে একে ধৰণে গৈ থাকে বস্তু তাত একো ডাইনামিক্স নাই একো চেঞ্জেস নাই আপস এন্ড ডাউনস নাই একোৱে নাই তাতে এক্সাইটমেন্ট নাই একো it's a very boring thing আৰু boring হলে অন্য এটা শব্দ কি ক'ব পাৰো যোনটো বস্তু কৰিবলৈ তাৰ মানে হেতু বস্তু কৰিবলৈ আপুনি কঠিন পাব তাৰ মানে সেই কামটো যদি আপুনি কৰিব লগিয়া হয় যদি একো আমেজ নাই হেতু আপুনি কঠিন কাম যেন পাব হেতু হয় নে নহয় so therefore answer should be tedious it is not pleasant variety নাই that variety কথা নাহে pleasant নহয় ঠিক আছে ইন্টাৰেষ্টিং বস্তু এটা ভেৰাইটি থাকিব কেবা ধৰণৰ বস্তু থাকিব তাতে ৰাইট হেকাৰণে আপোনালোকে ইনষ্টাগ্ৰাম ফেসবুক ইউটিউব ইমান ভাল পায় ন কাৰণ আপোনালোকৰ তাতে এবাৰ স্ক্ৰল কৰে তাতে পাঁচটা যদি ভিডিও গৈছে পাঁচটা যদি ইনষ্টাগ্ৰাম ৰীল গৈছে পাঁচটা বেলেগ বেলেগ পৃথিৱীৰ বেলেগ বেলেগ বস্তু দেখা পাইছে কৰবাত খানা কৰবাত ট্ৰেভেল কৰবাত পাহাৰ কৰবাত গাড়ী মটৰ বাইক ৰাইট ভেৰাইটি হেতু monotonous নালাগে হেকাৰণে আপুনি ঘণ্টা আপুনি ইনষ্টাগ্ৰামে চাই থাকিব পাৰে কিন্তু monotonous হলে একেই বিধৰ বস্তু ৰাইট হেকাৰণে পঢ়িবলৈ কষ্ট পায় ন আপোনালোকে মই যদি আপোনালোকক 10টা কম্প্ৰিহেনশন প্যাসেজ একেলগে সলভ কৰিব হেতু কিন্তু monotonous পাব কি একে ব্ল্যাক এন্ড হোৱাইট টেক্সট है ना আউটৰেজ সমাৰ্থক শব্দ কি হ'ব আউটৰেজ সমাৰ্থক শব্দ কি হ'ব বিকল্প এইকেইটা চাই লওক যে praise favor pleased and offense these are the options sir আপোনাৰ টেলিগ্ৰাম লিংক পোৱা নাই মোৰ টেলিগ্ৰাম লিংক প্ৰত্যেকটো ভিডিওৰ তলত কমেন্ট সেকশনত আপোনালোকে পাই যাব ইংৰাজী ক্লাছৰ প্ৰত্যেকটো ভিডিওৰ তলত কমেন্ট সেকশনত টেলিগ্ৰাম গ্ৰুপৰ লিংকটো পাই যাব এইটো ভিডিওৰ তলত কমেন্ট সেকশনত আপোনালোকে টেলিগ্ৰাম লিংকটো পাই যাব এই লাইভ ষ্ট্ৰীমটো শেষ হোৱাৰ পিছত যোনে লাইভ ষ্ট্ৰীম চাই আছে লাইভটো শেষ হোৱাৰ পিছত ভিডিওটোত আপুনি লাইভ ষ্ট্ৰীম শেষ হোৱাৰ লগে লগে 5 মিনিটৰ ভিতৰত আপুনি টেলিগ্ৰাম গ্ৰুপৰ লিংক গোটেইখিনি পাই যাব ঠিক আছে ওকে আৰু বাকি গোটেইবোৰ ইংৰাজী ভিডিও মোৰ যিমান আছে ক্লাছেছ যিমান আছে সবৰে তলত কমেন্ট সেকশনত আপুনি পিন কৰি থোৱা পাই যাব কমেন্টটো প্ৰথম কমেন্টটো টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দিয়া থাকে ক্লিক কৰিলে টেলিগ্ৰাম গ্ৰুপত জয়েন হ'ব পাৰিব তাতে গৈ পেলাই জয়েন হৈ থব যাতে এক্সামৰ আগত যিমান মেটেৰিয়েল পাতিখিনি দিম ষ্টাডি মেটেৰিয়েল পাতি গোটেইখিনি যাতে এভেইল কৰিব পাৰে সেইখিনি বস্তু লাভ ল'ব পাৰে আপোনালোকে আউটৰেজ সিনোনিম কি আউটৰেজ মানে কি মানুহ যেটা উগ্ৰ হৈ গৈছে ৰেজ ওয়ার্ডটো আছে ন আউটৰেজ
খং উঠি গৈছে মানুহ ক্ষোভিত হৈছে মানুহ তেতিয়া কি কম তাৰ মানে মানুহে কি কৰিছে অফেন্স লৈছে কিবা এটা কথা আপত্তি লৈছে কিবা এটা কথা লৈ বলে তেতিয়াহে খং উঠে মানুহৰ কিবা এটা কথা লৈ আপত্তি হলেহে মানুহৰ খং উঠে এনেই মানুহৰ খং উঠেতো ৰাইট সো অফেন্স লোৱা মানে কিবা এটা বস্তুক লৈ আপত্তি লোৱা গাত জগৰ লগা বুলি যে কওঁ আমি জগৰ লাগিছে কিবা এটা কথা লৈ পেলাই অফেন্স হৈছে তাৰ মানে ঠিক আছে আপত্তি হৈছে কথাটোক লৈ প্ৰেইজ কৰা ফেভাৰ বা প্লিজ এইবিলাক শব্দ পজিটিভ ওয়ার্ডস হয় these are not related to outrage আমাক লাগে সমাৰ্থক শব্দ offense would be the right word ঠিক আছে গুণগান গোৱাটো প্ৰেইজ কৰা বুলি কয় ঠিক আছে কাৰোবাৰ সহায় লোৱাটো ফেভাৰ লোৱা বুলি কয় প্লিজ কৰা মানে কিবা আপুনি সন্তুষ্ট কৰিছে কাৰোবাক প্লিজ কৰিছে কিন্তু এইকেইটা শব্দ ইয়াৰ লগত নিমিলে এটো হৈছে খং উঠোৱা মানুহক আপুনি আপত্তি জগালেহে মানুহৰ খং উঠিব ৰাইট outrage আৰু offense কাৰণে synonymous নেক্সট বিপৰীত শব্দ লাগে কিহৰ বাবে ইকোনমাইজ শব্দটোৰ বাবে ইকোনমি শব্দটো আপোনালোকে জানেই সাবজেক্টে আছে ইকোনমিক্স বুলি সো ইকোনমিক্সত কি ষ্টাডি কৰে আৰু ইকোনমাইজৰ লগত আপুনি কেনেকৈ ৰিলেট কৰিব পাৰে এতিয়া এটো এটা ভাৰ্ব হৈ গল ইকোনমাইজ বুলি কোৱাৰ লগে লগে এটা ক্ৰিয়া শব্দ ইকোনমিক্সটো সাবজেক্টৰ নাম নাউন right that's a noun word but this is a verb economize to economize a process বুলি যদি কও কিবা এটা পদ্ধতি কিবা এটা process মই যদি economize কৰি দিও তাৰ মানে কি কৰিছো তাৰ মানে যিমান পাৰো খৰচবোৰ কমাই দিছো কামটো একে ধৰণে হৈ থাকিব কিন্তু আগতে সাগে খৰচ বেছি হৈ পেলাই কামটো হৈছিল এটা খৰচ কমাই দি পেলাই কামটো কৰি আছো একেটা বস্তুৱে ওলাইছে কিন্তু কামটো একেটাই হৈছে ৰাইট সো economize বুলি কলে কি হ'ব PDF কোড পাম ইবলা ক্লাছৰ এই গুটেইবোৰ ক্লাছেছ একেদিন যোনবোৰ লৈছো তাৰে মই এটা কম্পাইলড সলভ PDF আপোনালোকক টেলিগ্ৰাম গ্ৰুপটোতে প্ৰভাইড কৰিম ঠিক আছে সুজনে হুদি আছে সুজন আৰহান এই গুটেইবোৰ ক্লাছেছৰ সলভ PDF একেলগে এটা কম্পাইলড PDF আপোনালোকে টেলিগ্ৰাম গ্ৰুপটোত পাই যাব ঠিক আছে আৰু ইয়াৰ আগৰো বহুত ক্লাছেছৰ সলভ PDF কাৰেক্ট আনসাৰছ বিলাক গ্ৰীন কালাৰ দি পেলাই আপোনালোক দি থোৱা আছে যাতে আপোনালোকে ডাইৰেক্ট PDF টো খুলি চাই আৰু ডাইৰেক্ট পঢ়িলও পাৰে আনসাৰছ পাতি গুটে যাতে তাতে চাব পাৰে প্ৰেক্টিস কৰিম বুলি ক'লে প্ৰেক্টিসও কৰিব পাৰিব সলভ PDF টো ডাউনলোড কৰিলে সলভ আনসাৰছ কেইটা পাই যাব ঠিক আছে ধৃতি টেলিগ্ৰামত টেক্সট কৰিছিলে কিবা কোৱেৰি আছে সাম ৰব টেলিগ্ৰামত মই চেক কৰা হোৱা নাই মই সাম economize enormous purchase waste trade কি হ'ব এন্টোনিম কৈছে বিপৰীত শব্দ economize কৰা মানে কি মই কলো খৰচ কমাই দিলো ন কিবা এটা পদ্ধতিত মই আগতে একেটা বস্তুৱে হৈ আছিল কাম একেই হৈ আছিল কিন্তু মই খৰচ বেছি হৈছিল এটা মই একেটা কামতে কম খৰচত কৰিব পাৰিছো তাৰ মানে মই ৱেষ্টেজটো কমাই দিলো ৱেষ্টেজটো কমাই দিয়াটোক যদি economize কৰা বুলি কয় তেনেহলে ৱেষ্টেজ হোৱাটো ৱেষ্ট শব্দটোৱে ইয়াৰ বিপৰীত শব্দ নহব জানো ৱেষ্ট ৰাইট ক্লিয়াৰ আন্ডাৰস্টুড সো সি ইজ দ্য কাৰেক্ট আনসাৰ ঠিক আছে ইকোনমাইজ কৰা বুলি যেতিয়া কও তাৰ মানে আপুনি খৰচ কমোৱা আৰু যিকোনো ধৰণৰ খৰচ অকল পইচা নহয় কষ্ট কমোৱা সময় নষ্ট হোৱাটো কমোৱা হেতু ইকোনমাইজ কৰা বুলি কয় আন্ডাৰস্টুড আপুনি এটা জায়গাৰ পৰা আনটো জায়গালৈকে যাওতে আপোনাৰ 1 ঘন্টা লাগে খুচকাৰি গলে আপোনাৰ দিনটোৰ 1 ঘন্টা খুচকাৰোতে গুচি যায় আপুনি এটা জায়গাৰ পৰা আনটো জায়গালৈ পাওতে কিন্তু সেই 1 ঘন্টাটো যদি আপুনি কমাই পেলাই 10 মিনিট কৰিব পাৰিলে হেতেন আপুনি 50 মিনিট এক্সট্ৰা পালে সেই 50 মিনিটত আপুনি সকে কি বেলেগ কাম কৰিব পাৰিলে মেবি আপুনি কাৰেন্ট এফেয়াৰ্স পঢ়িব পাৰিলে হেতেন সেইখিনি টাইমত সো আপুনি কি কৰিলে আপুনি খুচকাৰি যোৱাতকৈ আপোনাৰ লগৰ এজন হেতু বাটতে যায় হদা হেতু টাইমতে আপুনি তাক কলে তই গাড়ী লৈ যাই আছ বা তই যদি বাইক লৈ গৈছ তই মুকো লৈ যাবিছন একেলগে তোক বাটত লাগিলে মই কাপ চাহ খুৱাই দিম আপুনি কি কৰিলে আপুনি সেই টাইমটো ইকোনমাইজ কৰি ললে যে এতিয়া মই হেকেটা জায়গায় গৈ পাম কিন্তু টাইমটো এতিয়া মোক 1 ঘন্টাৰ জায়গাত 10 মিনিট লাগে তাৰ মানে খৰচটো আপুনি কমাই দিলে সময়ৰ খৰচটো আপুনি কমাই দিলে বুজি পাইছে আন্ডাৰস্টুড প্ৰসেসটো ইকোনমাইজ কৰা হল হেতু ৱেষ্টেজটো কমি গল টাইমৰ সো উল্টা ৱেষ্ট শব্দটো তাৰ এন্টোনিম হৈ গল সেই কাৰণে ইয়াতে বিপৰীত শব্দ কিহৰ হেম্পাৰ শব্দটো হেম্পাৰ মানে কি বাধা বিঘিনি বুলি ক'লে আমি হেম্পাৰ কৰা বুজাও কিবা এটা বস্তু যেতিয়া মই বাধা বিঘিনি দিছো হেতুক মই হেম্পাৰ কৰিছো ঠিক আছে হেতুক মই ব্যাৰিয়াৰ এটা ক্ৰিয়েট কৰিছো তাতে সো ইয়াতে কি লাগে বিপৰীত শব্দ লাগে ঠিক আছে বিপৰীত শব্দ হেম্পাৰ যদি কৰা মানে মানুহ এটাক ব্যাৰিয়াৰ দিয়া বা বাধা বিঘিনি অনা বা তাক আগবাঢ়িবলৈ যাওতে তাক কিবা এটা ৰখাই দিয়াৰ নিচিনা হয় তেনেহলে বিপৰীত শব্দটো কি হ'ব লাগিব প্ৰমোট হ'ব লাগিব ন যে তাক মই আগবঢ়ুৱাই দিছো প্ৰমোট কৰিছো তাক মই আগলৈকে ঠেলিছো তাক মই হিন্ডাৰ কৰা নাই তাক মই প্ৰমোট কৰিছো হিন্ডাৰ যে কলো হিন্ডাৰ ইজ অনাদাৰ ৱৰ্ড ফৰ হেম্পাৰ হিন্ডাৰ বুলিও ক'ব পাৰি হেম্পাৰ কৰা বুলি ক'ব পাৰে হিন্ডাৰ কৰা বুলি ক'ব পাৰে ৰাইট অবষ্টেকল এটা বাটত আনা বুলি ক'ব পাৰে ব্যাৰিয়াৰ বুলি ক'ব পাৰে ষ্টপ কৰি দিয়াটো ৰখাই দিয়া গতিটো ৰখাই দিলে ঠিক আছে সো প্ৰমোট would be the correct word এন্টোনিম লাগে যেহেতু again এন্টোনিমে লাগে বিপৰীত শব্দ কি হৰ ইনকম্পিটেন্ট
চাই লওক কি হ'ব কম্পিটেন্স শব্দটোৰ পৰা আহিছে কম্পিটেন্স মানে কি কম্পিটেন্স থকা বুলি যেতিয়া কওঁ কিবা এটা বস্তুত তাৰমানে এবল বুজায় হা তাৰমানে কিবা এটা কাম কৰিবলৈ তেওঁ সক্ষম হোৱাটোক আমি কম্পিটেন্স থকা বুলি কওঁ এবল কম্পিটেন্সটো আহিছে এবিলিটিৰ পৰা কম্পিটেন্ট বুলি ক'লে আচলতে এবল হয় যে কম্পিটেন্সটো নাউন ফৰ্ম হৈ যায় এটোক এবিলিটি বুলি ক'ব পাৰি কম্পিটেন্স বুলি ক'লে কম্পিটেন্ট বুলি ক'লে ডাইৰেক্টলি এবল কম্পিটেন্ট is an adjective and able itself is an adjective ঠিক আছে সো কিবা এটা কাম কৰিবলৈ যেতিয়া মানুহজন সক্ষম হয় able হয় say for example I can lift 70 kgs এনেকে যদি আপুনি কয় তাৰমানে আপুনি 70 কেজি ওজন এটা দাঙিবলৈ সক্ষম হয় you are competent to lift a 70 kg weight but যদি আপুনি কিবা এটা কাম কৰিবলৈ গৈছে কিন্তু আপোনাৰ সেই কামটো কৰিবলৈ যিখিনি প্ৰযোজ্য গুণ বা দক্ষতা বা স্কিল লাগে হেতু আপোনাৰ তাত নাই তেতিয়া কি হ'ব you are incompetent তো বিপৰীত শব্দটো কি হ'ব লাগিব যে আপুনি ইনকম্পিটেন্ট হয় আপুনি কম্পিটেন্ট হয় আপোনাৰ কিবা এটা কামত দক্ষতা আছে দক্ষতাৰ অন্য এটা শব্দ হৈছে ডেক্সটাৰিটি আৰু দক্ষতা থকা মানুহজনক মই ক'ব পাৰো ডেক্সটাৰাছ বুলি ডেক্সটাৰিটি শব্দটোৰ পৰা আহিছে এটো dexterity that means this is a noun dexterity বুলি ক'লে it means skill dexterity হৈছে skill নথকাটো lack of skill টো হৈছে incompetence incompetent মানুহজনৰ skill নাই dexterous মানুহজনৰ skill আছে clear number 13 the cat sat dash the windowsill watching the birds outside the cat sat dash the windowsill watching the birds outside क्या होगा इसका सही आंसर सिंपल प्रेपोजिशनर प्रश्न এটা স্টুডেন্টস একদম সিম্পল প্রেপোজিশন বেসড কোশ্চেন এটা উইন্ডো সিল বুলি ক'লে কি বুজিব উইন্ডো সিলটো খিৰিকীখনৰ কাষত এটা প্ল্যাটফৰ্ম হয় ঠিক আছে উইন্ডো সিল if this is a window ठीक है ये पकड़ लो विंडो है ऐसे यहाँ पे ठीक है ना तो यहाँ पे पकड़ लो ऐसा एक स्पेस है अलग से ठीक है जहाँ पे थोड़ा सा ऐसा ऊंचा सा जगह है यहाँ पे ठीक है ज्यादा ही बड़ा बना दिया मैंने बट पकड़ लो लगभग ऐसा एक जगह है यहाँ पे तो if there is a cat sitting here ठीक है and there is a cat sitting here now imagine where is this cat ये विंडो सिल का जो बात कर रहे हैं ठीक है विंडो सिल बोल रहे हैं इसको so tell me is this cat sitting on a flat surface or is this cat sitting on some kind of enclosed space कहाँ पे है ये where is this it's sitting on a surface right ये surface है एक so if it's a surface if it's a flat surface we will use the word on right when we say a flat surface we always use the word on flat মানে এনেকুৱা নহয় যে একদম মসৃণ হ'ব লাগিব একদম মিহি হ'ব লাগিব but basically পাহাড় এখন যদি হয় even if it's a hill ऐसा थोड़ा ऊबड़ खाबड़ होने से भी if it's a surface जहाँ पे एक इंसान खड़ा हो सकता है we use the word on ठीक है यहाँ पे भी इसके लिए on यूज करेंगे so here the word would be on clear understood number 14 the students were asked to write a summary dash the end of the chapter the students were asked to write a summary dash the end of the chapter what will be the right word here the students were asked to write a summary dash the end of the chapter
The students were asked to write a summary. কি হ'ব chapter to end বুলি যেটা কৈছে তাৰ মানে একদম specific position of the chapter, right? Specific position to কি হয় chapter to end to এটো এটা বহুত specific position নহয় জানো গোটেই chapter to পঢ়ি একদম end ত যেতিয়া আহি পাব this is a very specific point. Specific point ৰ কথা ক'লে আমি at বুলি কওঁ সদায় when it's a specific point we always use the word at. So therefore ইয়াতে কি লিখিম we will obviously use the word at the end of the chapter, right? The students were asked to write a summary at the end of the chapter. When they reach that particular point, নিৰ্দিষ্ট নিৰ্ধাৰিত জায়গা এটা যেতিয়া গৈ পায় ন হেতুক আমি at বুলি লিখো ঠিক আছে সময়ৰ ক্ষেত্ৰটো যেতিয়া একদম এটা স্পেসিফিক টাইম আপুনি কব পাৰিব you will use the word at. ठीक है तो यहाँ पे भी at ही बोलेंगे. Number 15, she neither likes coffee nor tea but she prefers a good book. Error বিচাৰিব দিছে students ইয়াতে ভুল কি আছে বিচাৰিব দিছে কিবা error আছে নে ইয়াতে চাই লওক कुछ error है यहाँ पे देख लो बताओ यहाँ पे कुछ error है. She neither likes coffee nor tea but she prefers a good book. এনেকুৱা বাক্যবিলাক আপোনালোক এক্সামত দিব আৰু ক'ব যে ভুল উলিওৱা আৰু ভুল উলাবলৈ আপোনালোকে কি চাব লাগিব বুজক ভুল উলাবলৈ কি চাব লাগিব হিটো জানি থক যে কি বস্তু প্ৰথম চেক কৰিব লাগে সব চাই থাকিলে লাভ নাই সব চাই থাকিলে টাইম নষ্ট হ'ব কনফিউজন বাঢ়িব প্ৰথম চাব সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট বোৰ সব ঠিকে আছে নাই সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট ৰুলছ বিলাক নাজানে যদি মোৰ ক্লাছ চাব সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট নাজানে যদি মোৰ আগৰ ক্লাছ বিলাক চাব সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টৰ ৰুলছ বিলাক শিকি ল'ব সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট আৰু যোনে মোৰ সাবস্ক্ৰিপশন ক্লাसेस লৈ হৈছে সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট পুৰা একদম 14 গুষ্টি বুজাই থৈ দিছো সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টৰ চাব আকৌ ক্লাसेस বোৰ সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট তাৰ পিছত আপুনি চেক কৰিব টেন্স ঠিকে আছে নে নাই তাৰ পিছত চাব যে prepositions-ৰ নিচিনা বস্তুবিলাক ঠিকে আছে নাই prepositions parts of speech বোৰ prepositions adjectives adverbs লাকৰ usage ঠিক আছে নাই চাব ঠিক আছে আৰু ফাইনালি এটা বস্তু চাব যে কিছু পৰিস্থিতিত আপোনাৰ সেন্টেন্সৰ স্ট্ৰাকচাৰটো ঠিকে আছে নাই স্ট্ৰাকচাৰ বা যোনটোক মই কওঁ সিনট্যাক্স বুলি সিনট্যাক্সৰ আমাৰ এই পানীৰ টেংকিটো নহয় হা সিনট্যাক্স বুলি যেটা কৈছো এই 1000 লিটাৰ পানীৰ টেংকি বা 750 লিটাৰ পানীৰ টেংকিৰ কথা কোৱা নাই তুমি কৈ আছো স্ট্ৰাকচাৰ গঠনটো ঠিকে আছে নাই টেক আ লুক এট দ্য স্ট্ৰাকচাৰ হিয়াৰ she neither likes coffee nor tea but she prefers a good book देख लो यहां पे प्रॉब्लम क्या है प्रॉब्लम है ये যেতিয়া এই দুটা শব্দ ব্যৱহাৰ কৰা যায় neither nor চাই লওক শিকি লওক neither nor যেটা ইউজ কৰা হয় neither আৰু nor শব্দকেইটা এটা আমি কব পাৰো correlative conjunctions বুলি correlative শব্দকেইটা correlative মানে কি একিটাক এনেকৈ লিখিব লাগিব যে neither যদি লিখিছো neither বুলি কিবা এটা বস্তু কৈ উঠাৰ লগে লগে neither this বুলি যদি কৈছো neither a বুলি যদি কৈছো ধৰি লওক লগালগ ইয়াৰ পিছত nor b বুলি লিখিব লাগিব মাজত কি বেলেগ ওয়াৰ্ড সোমাই দিব নোৱাৰো সো মই neither কি হক বিচাৰিছিলো neither কো বিচাৰিছিলো coffee আৰু nor কি হক কৈছো nor কৈছো tea তে মাজত এই লাইক শব্দটোৱে কি কৰি আছে what is this doing here ইয়াৰ একো কাম নাই মাজত ই আগতে লিখিব লাগিছিল ইয়াৰ আগতে লিখি ল'ব লাগিছিল ইয়াক মাজত কিয় সোমাই দিলো মিছামিছি দিগদাৰ দিবলৈ neither আৰু norক ৰাইট neither a nor b neither coffee nor tea about লিখিব লাগিব সো তাৰ মানে neither টো ইয়াতে লিখাটো ভুল হৈছে ইয়াক পিছত পঠাব লাগিছিল চাওক লাইক শব্দটো ঠিকই আছে ইয়াতে লিখাটো ভুল কিন্তু প্ৰথম ভুলটো ক'ত প্ৰথম ভুলটো ইয়াতে ন neither শব্দটো ইয়াতে কিয় বহালো ইয়াক পিছত পঠাব লাগিছিল সো যদি আমি এনেকে চাম ইফালৰ পৰা লেফট টু ৰাইট পঢ়ি চাম প্ৰথম ভুলটো ক'ত হৈ আছে ইয়াৰ ডাটাই হৈছে neither পজিশনটো ভুল সো মই কি বুলি কম b is the answer neitherতে ভুলটো সোমাই আছে neither পজিশনটো ভুল হৈছে বেলেগ একো ভুল নাই শব্দ ঠিকই আছে তাৰ অৱস্থানটো ভুল হৈছে তাৰ জায়গাটো ভুল হৈছে স্থানটো ভুল এইটো স্থানত তাক লিখিব নালাগিছিল ইয়াৰ পিছত লিখিব লাগিছিল she likes neither coffee nor tea তেতিয়া এটো ফুলফিল হয় ন she likes neither coffee nor tea neither a nor b বুজি পাইছে সো এইবিলাক সেন্টেন্সত আপুনি এৰৰটো ডিটেক্ট কৰা আৰু তাৰ পিছত ব্ৰেইনটো লগোৱা যে তাৰ মানে কোড ভুলটো হ'ল তাৰ মানে ইয়াৰ তাতেই তো ভুলটো আছে ন ইয়ে প্ৰথম ভুল জায়গাত আহিছে সো ইয়ে ভুল হৈ আছে ইয়াকে আনসাৰ বুলি কম বুজি পাইছে বহুতে চাগে আনসাৰটো উলায়ো চাগে ভুল অপচনটো ক্লিক কৰি আছে নহয় জানো এইবিলাক ভুল নলগাব এইবিলাক পাকত নপৰিব ঠিক আছে Question number 16. Select the correct opposite word. বিপৰীত শব্দটো লাগে এন্টোনিমটো লাগে কি শব্দৰ expand শব্দটোৰ বাবে expand মানে কি বহলি যোৱা ফুলি যোৱা বেলুন যেটা আপুনি লাগে ব্লো কৰে বেলুন এটা কি হয় the balloon expands right so opposite কি হোগা যে বস্তুটো shrink হৈ গৈছে shrinkৰ আৰু এটা শব্দ কক expand নহয় পেলাই যদি shrink হৈ যায় বস্তু এটা right metal expands when exposed to heat rail trackত সেই কাৰণে ৰেল ট্ৰেকত আপোনাৰ অলপ স্পেস ৰখা হয় নহয় জানো কিয় ট্ৰেইনখন যেতিয়া ওপৰে চক এটা যাব বহুত স্পিডত যায় ফ্ৰিকশন হয় ঘহনিত কি হয় হিট জেনাৰেট হয় হিটত মেটেলটো এক্সপেন্ড কৰে ফুলি উঠে আকৌ ঠাণ্ডা হোৱাৰ পিছত কি হয় ঠাণ্ডা দিনত হি আকৌ শ্ৰিংক হৈ যায় অন্য এটা শব্দ কি শ্ৰিংকৰ
contract, right? Expansion, contraction, है ना? Opposite से ये दोनों words. एक होगा expansion और उसका डायरेक्ट ऑपोजिट हो जाता है एक्सपेंशन, ऑपोजिट इज कॉन्ट्रैक्शन. ठीक है, तो यहां पे एक्सपैंड का ऑपोजिट वर्ड कॉन्ट्रैक्ट ही होगा. ठीक, ए इज द करेक्ट आंसर. 17 विविड শব্দটোৰ এন্টোনিম. द वर्ड इज विविड. বিপৰীত শব্দ এটা লাগে, কক কি হ'ব আনসাৰটো? ডাল, লাইভলি, ৰাইট, ইন্টেন্স, এইকেইটা শব্দ দিয়া হৈছে. Yes, Madhumita, Deepak, Bikash, Korobi, Konkona, Kok, की होगा आंसर? Karlish, Midlin, बताओ आंसर क्या है? जयप्रकाश, क्या है बताओ? इंटिमोनी, एनिप्रिया, कॉक आंसर किया वो गीताश्री, संजिक, डल, विविड बोली जेतिया কৈছো একদম স্পষ্ট vivid. I remember vividly. মোৰ স্পষ্টকৈ মনত আছে এনেকে যদি আকৌ I remember vividly মানে কি মোৰ স্পষ্টকৈ মনত আছে, মোৰ মেমৰি তাৰ মানে অলপ তাৰমানে কনফিউজন নাই, I am clear about it, I know, তেনেকে যদি কৈছো যে মোৰ পুৰা মনত আছে I remember vividly, right? তাৰ মানে একদম স্পষ্টকৈ দেখা পাইছো কিবা এটা বস্তু. বিপৰীতটো কি হ'ব? স্পষ্ট নাছিলে, বহুত মাডি আছিলে ভিজনটো. ঠিক আছে, I don't remember that clearly. My memory is hazy. Hazy মানে ধোৱা ধোৱা হৈ আছে, মোৰ মনত নাই বস্তুবোৰ, ভালকৈ মনত পৰা নাই, ছবিখন ভালকৈ স্পষ্টকৈ দেখা পোৱা নাই. তাৰ মানে কি হৈছে? স্পষ্ট যদি হোৱা নাই বস্তু এটা, ডাল হৈ আছে অলপ দেখিবলৈ, राइट? धुंधला धुंधला बोलते हैं ना हिंदी में. तो यहाँ पे दूसरा इसका ऑपोजिट बोलेंगे. इन सब में सबसे सही वर्ड रहेगा द वर्ड डल. विपरीत शब्द लगे যিহেতু द बेस्ट वन वुड बी डल. क्लियर? ठीक है, पक्का? चलो नेक्स्ट वन. সিকুৱেন্স টু বিচাৰিব লাগে, শুদ্ধ ক্ৰমটো বিচাৰি উলিয়াই দিব লাগে. এটাই বাক্য হয়, শব্দকেইটা जम्बल्ड হৈ আছে, जम्बल वर्ड्स, जम्बल सेंटेंस. तो बताओ आंसर क्या होगा? যোনে যোনে সাবস্ক্রাইব বাটনটো এতিয়ালৈকে হিট কৰা নাই, যদি আপোনালোকে এডিআই কাৰণে প্ৰিপেয়াৰ কৰি আছে, এই চেনেলটো সাবস্ক্রাইব কৰি থৈ দিয়ক. প্ৰত্যেকটো এডিআই ইম্পৰ্টেন্ট ইনফৰমেশন লগতে ডেইলি বেসিছত ৰাতিপুৱাৰ পৰা গধূলি ৰাতিলৈকে ইনফ্যাক্ট ক্লাसेस চলি আছে. আপোনালোকে এই চেনেলটোতে গোটেইখিনি ক্লাसेस, ইম্পৰ্টেন্ট আপডেটস, নোটিফিকেশনস, ভিডিওস সব ইয়াতে পাই যাব. আৰু চেনেলটোৰ ক্লাसेसখিনি জয়েন কৰিলে আপোনালোকে কোড কেনেকৈ কি মেটেৰিয়েল পোৱা যায় সেইখিনিও গম পাব. সো আপোনালোকে এই চেনেলটো যদি সাবস্ক্রাইব কৰা নাই, সাবস্ক্রাইব বাটন তলত ৰঙা জিলিকি আছে, সাবস্ক্রাইব কৰি থৈ দিয়ক. নোটিফিকেশন বেলটো অন কৰি থৈ দিব যাতে ক্লাसेसখিনি নোটিফিকেশন পায়. যদি নোটিফিকেশনত আপোনাৰ অসুবিধা হয়, নোটিফিকেশন বেল আপুনি নিদিলেও সাবস্ক্রাইব বাটনটো হিট কৰি থওক. চেনেলটো যাতে আপোনাৰ সাবস্ক্রাইব হৈ থাকে, ক্লাसेसবিলাক যাতে আপোনালোকৰ ফিডত শো কৰে, আপোনালোকে যাতে চাব পাৰে ক্লাसेसবোৰ, যোনটো ক্লাস যেতিয়া আপোনাক প্ৰয়োজন হয়, যোনটো সময়ত. All wrong, none of these. কোনবাই কৈছে all wrong, none of these. C, B. ৰাজদীপে কৈছে ছাৰৰ গুগলি কুৱেশ্যন আহিছে. মিডলিনে কৈছে এপ্ৰিল ফুল কুৱেশ্যন. And yes, this is a googly. এইটো এটা গুগলি কুৱেশ্যন বা এইটো এটা এপ্ৰিল ফুল কুৱেশ্যন বুলি ক'ব পাৰে, কাৰণ ইয়াতে এটাও শুদ্ধ নহয়, এই গোটেইকেইটা অপশ্যনেই ভুল. None of these are correct. ठीक है, तो यहाँ पे बी सी बोल के फायदा नहीं है, बोलना चाहिए दम से कि गलत है. बुझी पाइसे? यहाँ पे गलत है सबका सब. ठीक है, अंडरस्टूड? देखो यहाँ पे कोई भी करेक्ट नहीं है. इन द मॉर्निंग ही गोज जॉगिंग फॉर एवरी. एवरी पे कैसे खत्म करोगे? एवरी शुरुआत पे लिखते हैं, एवरी खत्म करते वक्त नहीं लिखते. लिखना है तो शुरुआत पे लिखो, ठीक है, या फिर बीच में लिखो. लास्ट में कैसे एवरी बोल के खत्म करोगे? ठीक है ना? एवरी मॉर्निंग ही गोज फॉर जॉगिंग इन. इन बोली कोई की, इन की एको मीनिंग নাই नो. He goes in every morning. Goes in ক'ব লাগে, he goes every morning ক'লে বেলেগ কথা আছিল. He goes in কিয় কম ইয়াতে? কথা নাই বতৰ নাই. Every for morning, every for, this is a wrong structure, no? So they are all wrong. ইয়াতে correctly sequence কৰিব পৰা অৱস্থা নাই আৰু. Every morning he goes for a jog. হেনেকে ক'লেও বেলেগ কথা আছিলে. He goes jogging every morning. হেনেকে ক'লেও বেলেগ কথা আছিলে. হেনেকে কোনোটো কোৱাই নাই, সেন্টেন্সটো ভুলে. Number 19 দেখ লো. এইবিলাক প্ৰেক্টিছত কৰাই আছো, এক্সামত এনেকুৱা আপোনালোকৰ নাহে য'ত সব ভুল দিয়া আছে. জেনাৰেলি নাহে, কেতিয়াবা কোনবা এটা দুটা এক্সামত কেতিয়াবা হৈ যায় তেনেকুৱা, বাট জেনাৰেলি এক্সামত জানি বুজি আপোনাক তেনেকুৱা কোৱেশ্যন নিদিয়ে. মই দিছো যাতে আপোনালোকৰ নিজৰ ওপৰত যাতে প্ৰেক্টিছটোৰ কনফিডেন্সটো আপোনালোকে আনিব পাৰিছে না হেতু যাতে নিজে জুখি চাব পাৰে. সিমানখিনি প্ৰেক্টিছ থাকিব লাগে নিজৰ লগত, যে আপোনালোকে জানে যে এইটো বস্তু যে নোৱাৰি, এইটো এনেকে নিলিখে,
অপশনছত ৰিলাই কৰি নাথাকিব নিজে ক'ব জানিব লাগে যে গ্ৰামেটিক্যালি এটো কাৰেক্ট এটো ভুল হিমানখিনি আপোনালোকে এতিয়ালৈকে যদি আগৰ পৰা মোৰ ক্লাছ আছে হিমানখিনি এতিয়ালৈকে জানে এই অপশন কে জিয়াই নাথাকিব লাইফটো ঠিক আছে এমসিকিউ কে যে এমসিকিউ দিলেহে আমি আনসাৰ সলভ কৰিব পাৰো কনসেপ্ট জানিলে নিজে সলভ কৰি দিব পাৰি এমসিকিউজৰ প্ৰয়োজনে নাই এমসিকিউটো তেতিয়া জাস্ট এটা গেম টাইপ হৈ যায় তে জাস্ট ভুল লগাবলৈ দুটা তিনটা মান এক্সট্ৰা অপশন দি থৈ দিছে 2 and 3 are mandatory A B C 1 2 3 E নাই E option নাই A B C D আছে অকল It was raining heavily. Mary forgot her umbrella. She got drenched on her way home. यहाँ पे बोल सकते हो this is already in order ठीक है it was raining heavily Mary forgot her umbrella she got drenched on her way home direct ক'ব পাৰি মেৰীয়ে বৰষুণ দি আছিলে মেৰীয়ে ছাতিটো ল'ব পাহৰিলে আৰু তেওঁ মেৰী বুলি কৈ নেক্সটতে she বুলি তেওঁকে ৰেফাৰ কৰিব পাৰি she got drenched on her way home এইটো ভুল নহয় এনেকৈ কোৱাটো so 1 2 3 would be the best sequence already sequence দিয়াই আছে বস্তুটো ঠিক আছে number 20 to spill the beans vocabulary কেইটামান idioms এইকেইটা idiomsৰ কোৱেশ্চন আপোনালোকৰ আহিব idiomsৰ বেচিছত কেইটামান কোৱেশ্চন আপোনালোকে ডেফিনেটলি পাব এই কেইটামান ইম্পৰ্টেন্ট ইডিয়মছ হয় ভালকৈ চাওক টু স্পিল দ্য বিনছ এটো মই আগতে বহুতবাৰ পঢ়াইছো যোনে মোৰ ক্লাছ আগৰ পৰা চাইছে ইউ নো দিস बताओ यहाँ पे कौन सा सही आंसर होगा टू स्पिल द बीन्स मीन्स व्हाट Yes, the correct answer is to reveal a secret. To spill the beans or অৰ্থটো হৈছে কিবা এটা ৰহস্য ফাদিল কৰি দিয়া ঠিক আছে হেতু কোৱা হয় to spill the beans কাৰবাৰ আগত যদি আপোনাক কিবা এটা কথা ক'বলৈ মানা কৰিছিল আপোনাৰ লগৰ এজনে যে এইটো নকবি এইটো সিক্ৰেট ৰাখ আৰু আপুনি গৈ পেলাই কোনোবা এজন মানুহৰ আগত কৈ দিলে you leaked information leak কৰা বুলি যে কওঁ আমি that means you spill the beans ঠিক আছে understood next one he was walking on air after receiving the promotion what does walking on air mean walking on air ৰ অৰ্থটো কি walking on air বুলি ক'লে আমি কি বুঝো ইয়াতে যে ক'লে ইয়াতে বাক্য এটা দিছে চাই লওক ইয়াতে এটা বাক্য দিছে হা he was walking on air after receiving the promotion এনেকে কৈছে বাক্য এটা দি দিছে আৰু ইয়াতে এটো কৈছে যে ইয়াতে যে লিখিলে এখাৰ কথা walking on air বুলি এটোৰ অৰ্থটো কি সেন্টেন্স দিলে আপোনাৰ কাৰণে সুবিধা ন সেন্টেন্স দিলে আপুনি এক্সামত আৰু অলপ সুবিধা পাব যে কি কনটেক্সটত ইউজ কৰিছে ফ্ৰেজটো আপুনি তাৰ মানে ভাবটো বুজি পোৱাত অলপ সুবিধা হয় বাক্যৰ কিন্তু যদি এক্সামত নিদিয়েও সেন্টেন্সটো তেতিয়াও আপুনি সলভ কৰিব পাৰিব লাগে সো আপুনি মিনিং বিলাক পুৰা পাৰফেক্টলি জানি থব লাগে যে walking on air ৰ অৰ্থটো কি হয় সো what is the meaning of walking on air yes feeling extremely happy that is the correct answer কি খুব ফুৰ্তিত আৰু ইয়াতে তো আৰু ভালকৈ গমে পায় ন সব প্ৰমোশন ৰিসিভ কৰি উঠিছে প্ৰমোশন ৰিসিভ কৰি উঠিলে কি হ'ব মানুহ এজনৰ ফুৰ্তি লাগিব সো he was feeling extremely happy ठीक है तो यही आंसर है नेक्स्ट वन the team members are working hardly to meet the project deadline ইয়াতে কিবা এৰৰ আছে নেকি সুধিছে কিবা ভুল আছে নেকি সুধিছে এই বাক্যটো চাই লওক পঢ়ি চাওক কিন্তু ভালকৈ ইয়াতে কিবা ভুল আছে নেকি সুধিছে গ্ৰামেটিক্যাল এৰৰ কিবা আছে নেকি হেতু চেক কৰক কোনটো ওয়াৰ্ডত এৰৰ আছে হেতু সুধিছে হা চাও ইয়াতে ওয়াৰ্ডস কিটা দি দিছে এইকেটা ওয়াৰ্ডস গোটে বাক্যটো ইউজ কৰা এইকেটা ওয়াৰ্ডস ওয়াৰ্কিং যেনেকৈ ইয়াতে ওয়াৰ্কিং ওয়াৰ্ডটো ইউজ কৰিছে তাৰপিছত হাৰ্ডলি এই ওয়াৰ্ডটো তাৰপিছত প্ৰজেক্ট এই ওয়াৰ্ডটো মিট এইটো ওয়াৰ্ড এই চাৰিটা ওয়াৰ্ডৰ অপচন দিছে কোন এই চাৰিটাৰ ভিতৰত কোনটো এৰৰ আছে তাৰমানে কোনবা এটা নিশ্চয় এৰৰ আছে কোনবা এটা নিশ্চয় এৰৰ আছে ন নো এৰৰ অপচনটো নাই যেহেতু and yes hardly কৈছে বহুতে and the word should be hardly লিখি কি লিখিব আছিল hard ঠিক আছে yes mock test booklet পাইছে এনেকুৱা কোৱেশ্চন yes mock test booklet জুনে জুনে পাইছে সলভ কৰি আছে না প্ৰেক্টিস কৰি আছে না গ্ৰুপত দেখি আছো মই কোনবা ষ্টুডেন্ট দি আছে প্ৰেক্টিস কৰি আছে নিজৰ মাজত ডিসকাশন চলি আছে বঢ়িয়া বস্তু এটো বঢ়িয়াকে প্ৰেক্টিস কৰক একদম mock test booklet জুনে জুনে লৈছে পারফেক্ট এগেইন পুরা ডেইলি সলভ কৰি থাকিব কোৱেশ্চনস বোৰ ৰাইট সো यहाँ पे देखो
working hardly বুলি কৈছে এই hardly আৰু hardৰ মাজত বহুত ডাঙৰ এটা পাৰ্থক্য আছে এই যে এটা মিম ওলাইছে দেখিছে নাই 19-20 का फर्क है 19-20 का फर्क है বুলি কৈ তাক ধৰি লৈ পেলাই যে সৰিয়াই কয় যে उसमें और उसमें 19 लाख का फर्क है এই বস্তুটো इसमें और इसमें 19 लाख का फर्क है ठीक है तो ये वाला समझ लो hardly बोलने से barely hardly बोलने से we mean barely ठीक है और hard बोलने से तो समझ में आता ही है hard strong ठीक है difficult बोल सकते हैं यहाँ पे difficult right so দুটা বেলেগ শব্দ সম্পূৰ্ণ হবে hardly বুলি যেটা কৈছো তাৰ মানে barely bare minimum টো কৰি পেলাই say for example he has hardly started working তাৰ মানে কাম কৰা প্ৰায় start দিয়াই নাই গা লৰাই নাই তেওঁৰ কাম started দিয়া নাই he has hardly started his work ঠিক আছে তাৰ মানে difficulty কথা কোৱা নাই মই কৈছো barely start দিয়াই নাই দিছে নিদিছে একেই প্ৰায় কাম start দিয়া নিদিয়া তেওঁৰ একেই হৈছে প্ৰায় start দিয়াই নাই কাম ভালকৈ আৰু এইটো হৈছে hard তাৰ মানে বহুত কঠিন ইয়াতে মই কি কব বিচাৰিছো the team members are working কষ্ট কৰি কাম কৰিছে হাৰ্ড ৱৰ্ক কৰিছে they are working hard they are working hardly নহয় ঠিক আছে আৰু hardly যদি কবই আছে hardly টো আগতে কম তাৰ পিছত verb টো ইউজ কৰিম ক্ৰিয়া শব্দটো পিছত আহিব hardly adverb টো আগত আহিব hardly is an adverb হেতু এটা পাৰ্থক্য this is an adverb and this is an adjective ठीक है ये भी एक डिफरेंस है কাম hardly যদি কৈছে hardly working বুলি কম working hardly নকও আৰু কাম কষ্ট কৰি আছে working hard working টো কও পাৰি working hard বুলি কম যদি কামটো কষ্ট কৰি আছে বুজাব বিচাৰিছো ক্লিयर ठीक है सिंपल ये सब याद रखना ठीक है ऐसे चीजों में कंफ्यूज मत होना तो यहाँ पे आंसर क्या हुआ बी आंसर हुआ ना ये गलती था नंबर 23 abundant और synonym लगे abundant শব্দটোৰ synonym লাগে পজিটিভ নেগেটিভ বুলি মনত ৰাখিব সামিমা হাৰ্ড বস্তুটো আপোনাৰ যদি এনেকা হয় this work is hard তেতিয়া আপুনি এক ধৰণে অলপ স্লাইটলি নেগেটিভে কৈছে কামটোত কষ্ট হৈ আছে আপোনাৰ কেতিয়াবা নেগেটিভ সেন্সটো ইউজ কৰিব পাৰি হাৰ্ড শব্দটো এনেকা নহয় যে এটা পজিটিভ এটা নেগেটিভ কে মনত ৰাখক হেতুত আপুনি মনত ৰাখক যে মিনিংটোৱে বেলেগ it's just different it's not about good or bad it's just different ठीक है लोग ऐसे होते हैं ना अच्छे लोग बुरे लोग नहीं होते लोग सब अलग अलग होते हैं ठीक है तो अल्टीमेटली जाके सब लोग ही होते हैं आपके लिए कोई अच्छा हो सकता है मेरे लिए वो बुरा हो सकता है मेरे लिए कोई बुरा हो सकता है आपके लिए अच्छा हो सकता है ना तो जैसे लोगों का भी आप नहीं बोल सकते गुड बैड ज्यादा आप सिर्फ बोल सकते हो डिफरेंट सिमिलरली इसमें भी हार्डली हार्ड में पॉजिटिव नेगेटिव का छोड़ो डिफरेंट बोल के याद रखो ये दोनों डिफरेंट है और कैसे डिफरेंट है वो समझ लो बी पक्का plentiful bountiful abundant yes abundance বুলি ক'লে কি বুঝো yes bountiful কো পৰে middling plentiful কো পৰে this would all be synonymous है ना abundant তাৰ মানে কিবা এটা বস্তু যেতিয়া যিমানখিনি পৰিমাণত লাগে তাতকে অত্যাধিক থাকে আপোনাক যিমান পৰিমাণত লাগে তাতকে অত্যাধিক পৰিমাণত আছে abundant হৈ আছে বস্তুটো ৰাইট তেতিয়া আপুনি কো পৰে plentiful বুলি and yes অঞ্জিতা scarce would be an antonym ठीक है आंसर नहीं होगा वो एंटोनिम होगा ठीक है scarce বুলি যেতিয়া ক তাৰ মানে কিবা এটা বস্তু scarce বা sparse বুলি যেতিয়া ক তাৰ মানে হেতুৰ scarcity আছে lack আছে shortage আছে তেতিয়া আপুনি shortage বুলি যদি কয় that would be an antonym ইয়াতে ঠিক আছে এটো বিপৰীত শব্দ হৈ যাব abundantৰ shortageৰ পিছত নেক্সট কি আহে যে বস্তুটো shortage হোৱা নাই যিমানখিনি লাগে সিমানখিনি আছে sufficient আছে sufficiency আহে তাৰ পিছত আৰু তাতকেও যদি আগবাঢ়ি যাও sufficient আছে তাতকেও আৰু বেছি আছে তেতিয়া abundance আহি যায় ঠিক আছে ঠিক আছে বুঝি পাইছে সো shortage sufficiency abundance clear number 24 সামিমে পিডিএফ পোৱা নাই কি কয় হে কিমান আগৰ পৰা আছে চোন আপুনি পাছত ৰিসেন্টলি দিছো আকৌ পিডিএফ তথাপিও বহুতে পোৱা নাই কিয় আপোনালোকে খবৰে নাৰাখে আসলে বহুতে ন many of you আপোনালোকে খবৰে নাৰাখে যে গ্ৰুপত কেতিয়া দিয়া গল এড কেতিয়া কৰা গল হল নহল এড খবৰে নাৰাখে বহুতে পাছত মই তাৰ পিছত হিসাব ৰাখি থাকিব লাগিব একদম बी पक्का कार्डिश टेम्पोररी
Araita, Madhumita, Rajdeep, Nirmal. हाँ आंसर्स भर भर के आ रहे हैं जयप्रकाश कत जाए জয়প্ৰকাশো এড হোৱা নাই কি কয় কিয় यस सोनिया बताओ गौरंगी क्या होगा आंसर यहाँ पे बहरदीन पराग की होगा आंसर एफिमेरल বুলি কৈছে এফিমেरल মানে বস্তুটো কি টেম্পোৰাৰি यस এফিমেरल বুলি যেটা কোৱা হয় তাৰ মানে এনেকুৱা এটা বস্তু যোনটো খন্তেকিয়া বস্তু এটা এফিমেरल বস্তু এটা যোনটো বস্তু হসাকৈ আছে দিঠকত আছে নে নাই গম পোৱা নাযায় এফিমেरल বস্তু এটা যোনটো একদম সপোনৰ পৃথিৱীৰ পৰা অহাৰ দৰে এফিমেरल যোনটো বস্তু আহিছে গৈছে গমে নাপায় টেম্পোৰাৰি হয় বস্তুটো ঠিক আছে সামথিং which is very ephemeral হ'ব পাৰে আপোনাৰ বস্তুটো ভাল লাগিছে কিন্তু বস্তুটো সাকে বহুত পুৰুকে নোহোৱা হৈ যাব so it's temporary it's transient ঠিক আছে it's ephemeral ঠিক আছে next one number 25 সাইমাৰ আছে কেটামান পোৱা নাই চেক কৰিছো নাই দেখোন গ্ৰুপত আচ্ছা আকৌ এবাৰ দিম তেনে হলে এজনে কৈছে স্যাৰ জিম বাদ দি আপোনাৰ ক্লাছ চাই আছো পৰীক্ষা একদম দুৱাৰ মুখতেটো অলপমান যদি জিমৰ টাইমটো উলাই পেলাই যদি পঢ়া দি আছে তে মই হেতু মানা নকৰো বাৰু কৰক একেদিন नदीर बताओ लॉक कर दिया जाए अच्छा सर एमटीबी পৰা কমন পৰিবনে প্লবিতা এমটিবি খন ডিজাইন জানেকে কৰা হৈছে আৰু আমাৰ ক্লাसेस পাতিও এনেকৈ ডিজাইন কৰা হয় যে আপোনালোক যাতে সব কোৱেশ্চন সেম টু সেম এই খাৰ কথাই যে দিব হেনেকে কোৱাটো এতিয়া মিছা কথা কোৱা হ'ব হেতু যদি কোনবাই আপোনাক কৈ আছে যে এই লাইনটো এনেকৈ আহিব কোৱেশ্চনটো এটো ভুল যদি আনটিল আনলেস তেওঁ নিজে প্ৰশ্ন কাকতখন বনাই আছে এডিআৰই ঠিক আছে হেতু মই ক'বলৈ নাযাও কেতিয়াও কিন্তু কথাটো হ'ল যোনকেটা টপিক আৰু যোনকেটা প্যাটাৰ্নত আহিব হেতু গ্যাৰান্টি দেগিটাৰ ভিতৰতে আহিব আৰু হেকাৰণে ক্লাছতো এনেকা বস্তুৱে কৰোৱাই আছো আমি হেখিনি কিন্তু ৰিসাৰ্চ কৰা হৈছে যে কেনেকুৱা বিধৰ কোৱেশ্চন আহিছে হে বিধটো বুজি লোৱা হৈছে হেতু গৱেষণা কৰি বুজা হৈছে আৰু হেতুকে আপোনাক পঢ়ুৱা গৈ আছে ঠিক আছে এই এনেকুৱা এনিমেল বেসড এনিমেল গ্ৰুপ নেমস কিবা ওয়ান ওয়ার্ড সাবস্টিটিউশন আহিলে এটা খুব হাই প্ৰবাবিলিটি আছে যে এনেকুৱা বিধত আহিব ঠিক আছে এইটোৱে আহিব বুলি কৈ দিয়াটো এতিয়া আহিব পাৰে কিয় না আহিব নোৱাৰাৰ সম্ভাৱনা কেনেকে নাথাকিব পসিবিলিটি সবৰে আছে কিন্তু এইটোৱে আহিব বুলি মই কোৱাটো যে মই কৰাইছো কাৰণে এইটোৱে আহিব মই কিয় হে মিছা কথাটো কম ঠিক আছে সো হেতু নহয় কিন্তু এইটো বিধৰ যে আহিব হেতু খাটাং ঠিক আছে লাইক এন এ পৰা মাংকি আৰু এমটিবি কথাটো তেনেকা এমটিবি থকা কোৱেশ্চন আপোনাৰ কমন পৰিব আপুনি এক্সাক্ট বস্তুটো নাপালেও সেই কনসেপ্ট কেটাৰ বেসিছত সেই টপিকটোৰ বেসিছত যোনটো কোৱেশ্চন বনিছে তেনেকুৱা কোৱেশ্চনই পাব হেনেকুৱা টপিকৰ বেসিছৰে কোৱেশ্চন পাব আন্ডাৰস্ট্যান্ড লাইক এন এ পৰা মাংকি সিমিয়ান বুলি কোৱা হয় ডি ইজ দ্য কাৰেক্ট আনসাৰ এটো আমি আগতে পঢ়িছো সিমিয়ান ফিলাইন বুলি কলে মেকুৰী বিধত কম আৰ্বৰিয়েল বুলি কলে গছত থকা বুজায় এভিয়ান বুলি কলে বাৰ্ডছৰ ক্ষেত্ৰত বুজায় ঠিক আছে এইকেইটা ওয়াৰ্ডছ শিকি থক এভিয়ান ইজ ৰিলেটেড টু বাৰ্ডছ লাইক আ বাৰ্ড এভিয়ান ফিলাইন বুলি কলে ক্যাট লাইক বুজাম ক্যাটস আৰ্বৰিয়েল বুলি কলে ট্ৰী লিভিং অন ট্ৰিজ বুজাম গছত থকা বিধৰ আৰ্বৰিয়েল লিভিং অন ট্ৰিজ ঠিক আছে আৰু ইয়াতে আমাক কি কৈছে কিহৰ লিখিয়া বান্দৰ লিখিয়া সো সিমিয়ান হ'ব শব্দটো এটো ক্ষেত্ৰত ঠিক আছে তো স্টুডেন্টস আজিৰ কাৰণে কোৱেশ্চনস এইকিটা নেক্সট ক্লাছত লগ পাম আৰু মই ক্লাছটো হেক কৰা আগতে সকলোৱে ক'ব বিচাৰিছো এবাৰ ভিডিওটো লাইক কৰি দিব যদি আপোনালোকৰ বুঢ়া আঙুলিকেটা নিবিখায় এবাৰ লাইক বাটনটো হিট কৰি দিব বা আপোনালোকৰ যদি ইনডেক্স ফিংগাৰ দি স্ক্रीन ক্লিক কৰা হেবিট আছে जो भी यूज करना है यूज करो और कोन ही मार के भी अगर करना है तो करो लाइक बटन हिट कर दो और सब्सक्राइब बटन अगर हिट नहीं किया है तो सब्सक्राइब बटन हिट करो सब्सक्राइब बटन हिट কৰি থব যাতে আপোনালোকে এই চ্যানেলটোৰ লগত আপোনালোকে জড়িত হৈ থাকে ক্লাसेसখিনি যাতে আপোনালোকে টাইম টু টাইম পায় আৰু এইকেদিন যেহেতু এক্সাম একদম দুৱাৰ মুখত আহি থিয় দিছেহি হয়নে সো আপোনালোকে ক্লাস কেটা যাতে সদায় চাবলৈ পায় হেতু কাৰণে সब्सक्राइब বটনটো হিট কৰি থব আৰু ইউটিউবৰ জগতখনত বিভিন্ন ধৰণৰ বস্তুৰ মাজত আপোনালোকে বিভিন্ন ধৰণৰ চ্যানেল ভিডিও কন্টেন্টৰ মাজত থাকোতে নিজৰ পঢ়াশুনা নিজৰ ক্যাৰিয়াৰটোক অলপমান ধ্যান দি পেলে এই পঢ়াশুনা চ্যানেল কেটা আপোনালোকে ফলো কৰি থব সब्सक्राइब কৰি থব হেতু কাৰণে make sure that you are hitting the subscribe button ठीक है और जोन केसन स्टूडेंटर
এটাতকৈ বেছি পৰীক্ষা দিয়া আপোনালোকৰ এটা প্ল্যান আছে আপোনালোকে ADRE কাৰণে এপ্লাই কৰিছে আৰু আপোনালোকে এটো ভাবি থৈছে যে কি ঠিক ADRE ত আপোনাৰ জবটো নহয় সেইকাৰণে মই আৰু এক্সামত এপ্লাই কৰিম আৰু এক্সামস দিম ঠিক আছে কাৰণ ADRE ত আছে জব কেইহাজাৰ মান এপ্লিকেন্টস আছে লাখ লাখ তো আপোনালোকে হেতু যদি অলপমান স্মাৰ্ট থটটো দিছে ব্যাকআপ প্ল্যানৰ থটটো দিছে আপুনি নিশ্চয় বেলেগ কিবা পৰীক্ষাৰ কথা ভাবিছে ৰাইট ADRE APDCL আসাম পুলিচ ষ্টেট DME দৰে আমাৰ ষ্টেট লেভেল পৰীক্ষা অন্যান্য আৰু যিমান ষ্টেট লেভেল পৰীক্ষা আহে সিভিল সাৰ্ভিসেছক বাদ দি পেলাই সিভিল সাৰ্ভিসেছটো আমি বেলেগ কৰি ৰাখিছো আসাম মহাপেকত হেতু আমি ঘুমাই দেনে কাৰণ সিভিল সাৰ্ভিসৰ প্ৰিপাৰেচন এটা বেলেগই বস্তু হৈ যায় SSC SBI IBPS ৰেলৱে সেন্ট্ৰেল লেভেল পৰীক্ষা SSC CGL GD CHSL গুটেইবোৰ SBI IBPS PO ক্লাৰিকেল দুয়োটা টাইপৰ এক্সাম ৰেলৱে NTPC পৰীক্ষা পাতি যিমান আছে NTPC এতিয়া ভেকেন্সি ওলাইছে বহুত এই গুটেইবোৰ পৰীক্ষাৰ আপোনালোকে কমপ্লিট কোৰ্সেস ADRE 24/7 নৰ্থ ইষ্টৰ এই আসাম মহাপেকটোত পাই যাব আৰু যেতিয়ালৈকে আপোনালোকৰ এই সাবস্ক্ৰিপশনটো থাকে মহাপেকৰ তেতিয়ালৈকে আমাৰ যিমান নতুন এক্সাম আহে নতুন আপোনাৰ কোৰ্সেস আহিব যিমান আমাৰ ক্লাसेস আহিব সেই গুটেইখিনিও আপোনালোকে এক্সট্ৰা 1 টকাও পে কৰিব নালাগে ডাইৰেক্টলি মহাপেকত অন্তৰ্ভুক্ত হোৱা পাই যাব ডাইৰেক্টলি মহাপেকত এড হোৱা পাই যাব সো এইটো এটা খুবেই ভাল সুযোগ হেগেজন ছাত্ৰ ছাত্ৰীৰ বাবে হেগেজন ক্যান্ডিডেট এসপিৰেন্টৰ বাবে সিৰিয়াস এসপিৰেন্টৰ বাবে জুনে ভালদৰে গুটেইটা পৰীক্ষাৰ কাৰণে পঢ়িম বুলি ভাবিছে আপোনালোকে বাৰে প্ৰতি এটা কোৰ্স লবলৈ গৈ পেলাই পইচা ভৰি থকাতকৈ এবাৰ মহাপেকটোত জয়েন কৰক নিশ্চিন্ত মনে আপোনালোকে গুটেই বছৰটো পঢ়ি থাকক ADRE 24/7 নৰ্থ ইষ্টৰ গুটেই কোৰ্সেস ষ্টাডি মেটেৰিয়েল মক টেষ্ট 1900তকৈ অধিক মক টেষ্ট 625তকৈ অধিক ই-বুকস এই গুটেইখিনি এই কোৰ্সটোতে অন্তৰ্ভুক্ত হয় 3000 পৰা 3500 ভিতৰত এইটো প্ৰাইস হয় মোৰ কোডটো ইউজ কৰিলে লোৱেষ্ট যোনটো পসিবল প্ৰাইস হয় লোৱেষ্ট পসিবল প্ৰাইসটো আপোনালোকে পাই যাব Y577 এইটো মোৰ কোড হয় কোৰ্সেছৰ বাবে চাই লওক এইটো লিখি ৰাখক সবে এইটো কোড লিখি ৰখাটো মই সাজেষ্ট কৰিম এইটো আপোনালোকে যি কোনো কোৰ্স কিনক ADRE 24/7 নৰ্থ ইষ্টৰ যি কোনো ADRE 24/7 ৰ কোৰ্স জয়েন কৰক এনি কোৰ্স ADRE 24/7 ৰ Y577 কোডটো এপ্লাই কৰি দি পেলাই জয়েন কৰিব চেক আউট কৰোতে Y577 কোডটো আপোনালোক লোৱেষ্ট পসিবল প্ৰাইসটো প্ৰভাইড কৰি দিব মিনিমাম প্ৰাইসত আপোনালোকে জয়েন কৰিব পাৰিব কোৰ্সেছবোৰ আৰু আমাৰ হাল্লাবল মাত্ৰ 29 টকীয়া যোনটো আমাৰ এটা লাষ্ট পদক্ষেপ এটা ষ্টুডেন্টক পৰীক্ষা ঠিক আগে হেল্প কৰিবলৈ হেতু আপোনালোকে জয়েন কৰিব পাৰে এক্সামত কেনেকৈ এপিয়াৰ কৰিব লাগে কি ষ্ট্ৰেটেজি লৈ এপ্লাই কৰিব লাগে এই গুটেইখিনি হাল্লাবল বেচত আপোনালোকে গম পাব এটা পাৰফেক্ট আপোনালোক এক্সামৰ ঠিক আগে আপোনালোক এটা পুশ এটা আমি দি দিম মাত্ৰ 29 টকা এইটো দাম আৰু MTB মক টেষ্ট সিৰিজটো অলৰেডি ষ্টুডেন্টছে লৈছে তেওঁলোকে প্ৰেক্টিস কৰিছে আপোনালোকে যদি লও বিচাৰে আপোনালোকৰ ডেলিভাৰী ডেটটো এবাৰ চেক কৰিব সোনকালে যদি কেইদিনমানৰ ভিতৰতে আপোনালোকৰ ডেলিভাৰ হৈ যায় এক্সাম লগে আপুনি প্ৰেক্টিস কৰিব টাইম পাই যায় MTB টো এতিয়া अवेलेबल আছে গ্ৰেড 3 MTB টো আপোনালোকে এতিয়াও ক্ৰয় কৰিব পাৰে ADRE 24/7 এপৰ মাধ্যমেৰে কমপ্লিট OMR sheets কমপ্লিট কোৱেশ্চনছ 2000 কোৱেশ্চনছৰ কমপ্লিট কোৱেশ্চন পেপাৰছ আৰু সলিউশনছৰ হৈতে এই গুটেইখিনি আপোনালোকৰ কাৰণে अवेलेबल আছে আপোনালোকে এইটো প্ৰেক্টিস কৰিলে ADRE ঘৰতে বহি ADRE পৰীক্ষা দিয়াৰ নিচিনাকৈ প্ৰেক্টিস কৰিব পাৰিব আৰু আমাৰ অনলাইন মক টেষ্ট ইজ अवेलेबल আছে উইথ 6 মান্থস কাৰেন্ট এফেয়াৰ্স গ্ৰেড 3 বাবে আৰু আপোনালোক যদি গ্ৰেড 4 কাৰণে প্ৰিপেয়াৰ কৰিছে গ্ৰেড 4 ছাত্ৰ ছাত্ৰীৰ কাৰণে ফাইনেল পাঞ্চ বেচটো ষ্টাৰ্ট হৈছে 6 ছেপ্টেম্বৰৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব সোনকালে জয়েন কৰক এই বেচটো अवेलेबल আছে ADRE 24/7 ৰ এপত Y577 কোডটো ইয়াতো এপ্লাই কৰিব পাৰে লোৱেষ্ট প্ৰাইসটো পাবলৈ আৰু যদি আপোনালোকে মক টেষ্ট বুকস ইত্যাদি লয় তেলে Y577 কোডটোৰ শেষত S এলফাবেটটো এড কৰি দিব এইটো আপোনালোক হেল্প কৰিব এই মক টেষ্ট বুকস এইবিলাকত লোৱেষ্ট প্ৰাইসটো এভেইল কৰিবলৈ মোৰ ক্লাছ টাইমিংস হৈছে সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰলৈকে কোডটো মনত ৰাখিছে Y577 क्योंकि पढ़ेंगे साथ-साथ with Shubham Sir's code Y577 লগ পাম নেক্সট ক্লাছত ক্লাছ যদি আজি ভাল পাইছে লাইক বাটনটো হিট কৰি দিব শেয়াৰ কৰি দিব সেশন নিজৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু লগৰ এজনে প্ৰিপেয়াৰ কৰিছে আপুনি যদি তেওঁ ভাল কামনা কৰে আপোনালোকে তেওঁলোকেও এক্সামটো ক্ৰেক কৰাটো বিচাৰিছে তেওঁলোকক শেয়াৰ কৰি দিয়ক আৰু কমেন্ট সেকশনত কিবা যদি কোৱেৰিজ আছে কিবা যদি ডাউটছ আছে ইংলিশ সেকশনটো লৈ পেলাই আপোনালোকে মোক খুদক I will reach out to you in the comments and I will clarify your doubts. Subscribe करने जो channel के तो subscribe बटन लिखिए ऐसे hit the subscribe button and stay tuned to ADRE 24/7 Northeast. पढ़ार बाबे आड्डा, हफलर बाबे आड्डा, इंग्रजी बाबे शुभम सर. लॉक पाम next class until then. Take care and all the best.